স্বাগতম জীবনলৈকে এটা নতুন ভিডিও লৈ আহিছো আৰু এই ভিডিওটো হৈছে এটা আখাবাদৰ ভিডিও আখাবাদৰ বতৰা থকা ভিডিও আৰু এই ভিডিওটো হৈছে জিআই থকাৰ মূল মন্ত্ৰ সহযোগিতা আমি যদি ইজনে সিজনক সহায় কৰো আৰু সহযোগিতা কৰো তেনেহলে আমি সকলো কামতে সফল হ'ব পাৰো জি কাম আমি এককভাৱে কৰিলে সফল নহ'ব পাৰো কিন্তু যদি আমি ইজনে সিজনক সহায়ৰ হাত আগবঢ়াও তেনেহলে আমি সফল হোৱাৰ সম্ভাৱনা যথেষ্ট বাঢ়ি যায় এই হাতুটো হৈছে এনেকুৱা যে এগৰাকী অন্ধ দৃষ্টিহীন ব্যক্তিয়ে এটা খোলা বোমা পথেৰে আগবাঢ়িবলৈ গৈ যথেষ্ট কষ্ট অনুভৱ কৰিছিল তেওঁ উৱা দিশ পোৱা নাছিল তেওঁ কোনফালে যাব তেওঁ এঠাইত ৰৈ কাৰোবাৰ সহায়ৰ বাবে অপেক্ষা কৰিছিল তেনেতে হঠাৎ তেওঁৰ শৰীৰত এখন হাতে স্পৰ্শ কৰিলে সেই হাতখন স্পৰ্শ কৰাৰ লগে লগে দৃষ্টিহীন ব্যক্তিগৰাকীয়ে আশাবাদেৰে উজ্জ্বল হৈ উঠিল আৰু ভাবিলে যে এই ব্যক্তিগৰাকীয়ে নিশ্চিতভাৱে মোক মোৰ বাটৰ সন্ধান দিব তেওঁ ক'লে ভাই মোক তুমি অকণমান আগবঢ়াই দিয়া মই অমুক ঠাইলৈকে যাবলৈ বিচাৰোঁ তেতিয়া সেই মানুহজনে ক'লে যে ভাই মই খুব অসহায় ব্যক্তি মই তোমাক সহায় কৰিব নোৱাৰিম কাৰণ মই খোজকাঢ়িব নোৱাৰোঁ মোৰ দুয়োখন ভৰিয়েই বেয়া লগে লগে দৃষ্টিহীন ব্যক্তিগৰাকীৰ মন পুনৰ হতাশাৰে ভৰি পৰিল তেওঁ আশা কৰিছিল যে এই ব্যক্তিগৰাকীৰ সহায়ত তেওঁ নিজৰ গন্তব্যস্থান ওলাবগৈ কিছু সময় পিছত সেই পংগু দুভৰি নথকা ব্যক্তিগৰাকীয়ে এটা আশাৰ বতৰা তেওঁলৈ কঢ়িয়াই আনিলে তেওঁ দৃষ্টিহীন ব্যক্তিগৰাকীক ক'লে যে বন্ধু তুমিতো যথেষ্ট সুঠাম আৰু যথেষ্ট স্বাস্থ্যৱান ব্যক্তি যদিও তুমি চকুৰে নেদেখা আমি এটা কাম কৰিব পাৰোঁ তুমি যদি তোমাৰ বকোচাত মোক উঠাই লোৱা তেনেহ'লে মই তোমাক তোমাৰ বাটৰ সন্ধান দিব পাৰোঁ আৰু ময়ো মোৰ গন্তব্যস্থল পাবগৈ পাৰোঁ ইয়াৰ পিছত দৃষ্টিহীন ব্যক্তিগৰাকীয়ে সেই পংগু ব্যক্তিগৰাকীক বকোচাত তুলি ল'লে আৰু বকোচাত তুলি লোৱা সেই পংগু ব্যক্তিগৰাকীয়ে দৃষ্টিহীন ব্যক্তিগৰাকীক পথৰ সন্ধান দিলে আৰু দুয়ো গৈ নিজৰ গন্তব্যস্থলত উপস্থিত হ'ল এই সাধু কথাটোৰ সাৰমৰ্ম হৈছে এইটোৱে যে আমি যদি একেলগ হৈ কাম কৰিবলৈ আগবাঢ়োঁ তেনেহ'লে আমাৰ কামৰ সফলতাৰ শতাংশ বাঢ়ি যাব আমি নিশ্চিতভাৱে এক সফল পৰ্যায়ত উপনীত হ'ব পাৰিম আৰু ইয়াকে কয় জীয়াই থকাৰ মূল মন্ত্ৰ সহযোগিতা আহক আমি সকলোৱে সকলোকে সহায় কৰোঁ সকলোকে সকলোৱে সহায়ৰ হাতখন আগবঢ়াই দিওঁ যেতিয়া আমি সকলোৱে সকলোকে সহায় কৰিম দেখিম আমি সকলোৱে এক সফল আৰু আমাৰ সপোনৰ গন্তব্যস্থলত উপস্থিত হ'বলৈ সক্ষম হ'ম ধন্যবাদ